আৰু মেট্ৰিক এটা ক্লাছ পৰীক্ষা ধৰণে হ'ব এবাৰ আৰু মেট্ৰিক বুলি এটা বেলেগ পৰীক্ষা নহয় যেটো ক্লাছতে পৰীক্ষা হয় ফেল পাছ থাকিব কিন্তু স্কুলতে হ'ব বিদ্যালয়খনে কন্ডাক্ট কৰিব বা আমাৰ জিবিলাক অধিবিদ্যা পৰীক্ষা আছে তেওঁলোকে কৰিব ক্লাছ 12 টু বোর্ড হ'ব 10 টু আৰু বোর্ড নহয় এটা 10 ৰ গুৰুত্ব নাথাকিব সেন্টাৰ 10 ৰ আৰু গুৰুত্ব নাথাকিব নতুন শিক্ষা নীতি এটো ক্লাছ 12 যাতে লৰা ছোৱালীয়ে 10 ৰ পৰা 11 12 পঢ়িব পাৰে নতুন এডমিশন লব নালাগে সেই কাৰণে ৰাষ্ট্ৰীয় শিক্ষা নীতিত দশম মানৰ গুৰুত্ব কমাই দিয়া হৈছে আৰু খুব দুয়ে দিনতে হায়াৰ সেকেন্ডৰী কাউন্সিল আৰু সেবাও বিলয় হৈ যাব এটা অনুষ্ঠান হ'ব কাৰো চাকৰি না যায় কিন্তু দুইটা লগ লাগি এটা অনুষ্ঠান হ'ব এতিয়া জিলা বোর্ডেও পাতিব পাৰে সেবায়ো পাতিব পাৰে সেইটো বেলেগ কথা কিন্তু আগৰ দৰে মেট্ৰিক বুলি যিটো এটা পৰিৱেশ হয় সেই পৰিৱেশটো নাথাকিব পৰীক্ষাটো যদি বোর্ডৰ কাম নাথাকে বোর্ডেও পাতিব পাৰিব এইটো শিক্ষা বিভাগে সিদ্ধান্ত ল'ব কিন্তু ক্লাছ 10ৰ গুৰুত্ব ৰাষ্ট্ৰীয় শিক্ষা নীতিত নাই ৰাষ্ট্ৰীয় শিক্ষা নীতিৰ গুৰুত্ব ক্লাছ 12 এইবাৰ আৰু মেট্ৰিক এটা ক্লাছ পৰীক্ষা ধৰণে হ'ব এবাৰ আৰু মেট্ৰিক বুলি এটা বেলেগ পৰীক্ষা নহয় যেটো ক্লাছতে পৰীক্ষা হয় ফেল পাছ থাকিব কিন্তু স্কুলতে হ'ব বিদ্যালয়খনে কন্ডাক্ট কৰিব বা আমাৰ যিবিলাক অধিবিদ্যা পৰীক্ষা আছে তেওঁলোকে কৰিব ক্লাছ 12 টু বোর্ড হ'ব 10 টু আৰু বোর্ড নহয় এটা 10 ৰ গুৰুত্ব নাথাকিব সেন্টাৰ 10 ৰ আৰু গুৰুত্ব নাথাকিব নতুন শিক্ষা নীতিত এটো ক্লাছ 12 যাতে লৰা ছোৱালীয়ে 10 ৰ পৰা 11 12 পঢ়িব পাৰে নতুন এডমিশ্যন ল'ব নালাগে সেইকাৰণে ৰাষ্ট্ৰীয় শিক্ষা নীতিত দশম মানৰ গুৰুত্ব কমাই দিয়া হৈছে আৰু খুব দুয়ে দিনতে হায়াৰ ছেকেণ্ডেৰী কাউন্সিল আৰু সেবাও বিলয় হৈ যাব এটা অনুষ্ঠান হ'ব কাৰো চাকৰি না যায় কিন্তু দুইটা লগ লাগি এটা অনুষ্ঠান হ'ব এতিয়া জিলা বোর্ডেও পাতিব পাৰে সেবায়ো পাতিব পাৰে সেইটো বেলেগ কথা কিন্তু আগৰ দৰে মেট্ৰিক বুলি যিটো এটা পৰিৱেশ হয় সেই পৰিৱেশটো নাথাকিব পৰীক্ষাটো যদি বোর্ডৰ কাম নাথাকে বোর্ডেও পাতিব পাৰিব এইটো শিক্ষা বিভাগে সিদ্ধান্ত ল'ব কিন্তু ক্লাছ 10ৰ গুৰুত্ব ৰাষ্ট্ৰীয় শিক্ষা নীতিত নাই ৰাষ্ট্ৰীয় শিক্ষা নীতিৰ গুৰুত্ব ক্লাছ 12 এইবাৰ আৰু মেট্ৰিক এটা ক্লাছ পৰীক্ষা ধৰণে হ'ব এবাৰ আৰু মেট্ৰিক বুলি এটা বেলেগ পৰীক্ষা নহয় যেটো ক্লাছতে পৰীক্ষা হয় ফেল পাছ থাকিব কিন্তু স্কুলতে হ'ব বিদ্যালয়খনে কন্ডাক্ট কৰিব বা আমাৰ যিবিলাক অধিবিদ্যা পৰীক্ষা আছে তেওঁলোকে কৰিব ক্লাছ 12 টু বোর্ড হ'ব 10 টু আৰু বোর্ড নহয় এটা 10 ৰ গুৰুত্ব নাথাকিব সেন্টাৰ 10 ৰ আৰু গুৰুত্ব নাথাকিব নতুন শিক্ষা নীতিত এটো ক্লাছ 12 যাতে লৰা ছোৱালীয়ে 10 ৰ পৰা 11 12 পঢ়িব পাৰে নতুন এডমিশ্যন ল'ব নালাগে সেইকাৰণে ৰাষ্ট্ৰীয় শিক্ষা নীতিত দশম মানৰ গুৰুত্ব কমাই দিয়া হৈছে আৰু খুব দুয়ে দিনতে হায়াৰ ছেকেণ্ডেৰী কাউন্সিল আৰু সেবাও বিলয় হৈ যাব এটা অনুষ্ঠান হ'ব কাৰো চাকৰি না যায় কিন্তু দুইটা লগ লাগি এটা অনুষ্ঠান হ'ব এতিয়া জিলা বোর্ডেও পাতিব পাৰে সেবায়ো পাতিব পাৰে সেইটো বেলেগ কথা কিন্তু আগৰ দৰে মেট্ৰিক বুলি যিটো এটা পৰিৱেশ হয় সেই পৰিৱেশটো নাথাকিব পৰীক্ষাটো যদি বোর্ডৰ কাম নাথাকে বোর্ডেও পাতিব পাৰিব এইটো শিক্ষা বিভাগে সিদ্ধান্ত ল'ব কিন্তু ক্লাছ 10ৰ গুৰুত্ব ৰাষ্ট্ৰীয় শিক্ষা নীতিত নাই ৰাষ্ট্ৰীয় শিক্ষা নীতিৰ গুৰুত্ব ক্লাছ 12